অপহরণ নে পুরস্কার পৌর নিগমৰ আয়ুক্ত দেৱাশিষ শর্মাৰ বদলিৰ সম্ভাৱনাক লৈ হৰপ চৰ্চা জিএমচি বোকা কেলেংকাৰী ফাইল খুচৰি বিপদত পৰিল নেকি আয়ুক্ত বিষয়টোক লৈ হৰপ চৰ্চা পৌর নিগমৰ ভিতৰে বাহিৰে কিয়নো মাত্ৰ কেইদিনমান পূৰ্বে ৰাজ্য চৰকাৰে মনোনীত ক্ৰমে এচিএছৰ পৰা আইএছ পদলৈ পদোন্নতি দিছিল দেৱাশিষ শর্মা সহ ১৯ বিষয়াক গতিকে এনে এজন দক্ষ প্ৰশাসনিক বিষয়াক হঠাৎ অপসাৰণৰ খবৰ কিমান শুদ্ধ মই শুনিছোঁ কিন্তু তেনেকুৱা এটা কথা তেনেকুৱা একো হোৱা নাই তেনেকুৱা কথা চাওক এটা সাধাৰণতে আমাৰ যেতিয়া এচিএছৰ পৰা যেতিয়া আমাৰ আইএছলৈ এইটো আচলতে পদোন্নতিও নহয় এইটো এটা আমাক নমিনেশ্যন বুলি কয় আৰু চৰকাৰী চাকৰিটোত বদলি বা সাল সলনি সেইটো হৈয়ে থাকে আৰু আজিৰ দিনটো তেনেকুৱা ধৰণৰ একো হোৱা নাই আটাইতকৈ ডাঙৰ কথা হৈছে কি তেনেকুৱা ধৰণৰ মই যোনখিনি ধৰি লওক আজি শুনিছোঁ কথা তেনেকুৱা ধৰণৰ কোনো অৰ্ডাৰ কিন্তু ওলোৱা নাই চৰকাৰী বিষয়া এজন এটুকুৰা জেগাত পাৰ্মানেণ্টলি কেতিয়াও নাথাকে বিপৰীতে আয়ুক্ত বদলি সন্দৰ্ভত পৌৰপতিৰ বক্তব্য আয়ুক্তক অপসাৰণ নহয় পদোন্নতিৰে অন্য স্থানলৈ নিয়াৰ যুঁজা দিশপুৰৰ এইবাৰ দেৱাশিষ শর্মা ডাঙৰীয়াই তেখেতে আই এছ এলৈকে মনোনীত হৈছে তো সেইকাৰণে তেখেতৰো জবটো এইটো মানে ট্ৰেঞ্চফাৰ হোৱাটো সেইটো কোনো ডাঙৰ কথা নহয় কিন্তু বাকী তেওঁ ট্ৰেঞ্চফাৰ হয় কি হয় সেইটো তেখেতৰ আমাৰ তেখেতে আমাৰ পাৰ্চনেল মাজত যাব অপসাৰণ শব্দটো নাহে তাতে অপসাৰণ হ'লেতো তেখেতৰ ডিমিশ্যন হ'ব আমি তেখেতৰ এতিয়া ডি চি হ'ব বুলি আমি শুনি আছোঁ তো সেইটোৰ প্ৰমোশ্যনে হ'ব সেইটো চৰকাৰে সিদ্ধান্ত ল'ব পৌৰ নিগমৰ বোকা কেলেংকাৰী সন্দৰ্ভতো মন্তব্য আয়ুক্তৰ অপসাৰণৰ কথা নৈচাত কৰি আয়ুক্ত দেৱাশিষ শৰ্মাৰ মন্তব্য তদন্তৰ সৈতে ইয়াৰ কোনো সম্পৰ্ক নাই মোৰ দৃঢ় বিশ্বাস চৰকাৰে চালি জাৰি চাই উচিত সিদ্ধান্ত ল'ব বোকাৰ ক্ষেত্ৰত যোনটো আমাৰ ডিচিলটেশ্যন প্ৰচেছটো যোনটো আছিলে সেই তাত বিলখিনি যেতিয়া আহিছিলে কিবা এটা সন্দেহ হৈ সেই কথাখিনি আমি চৰকাৰৰ আগত উত্থাপন কৰিছোঁ আৰু মই কেতিয়াও এষাৰ কথা নাভাবোঁ যে মই এইদৰে তদন্তটোৰ লগত জড়িতভাৱে তেনেকুৱা ধৰণৰ কিবা কথা উঠিছে বা উঠিব মোৰ ছিষ্টেমটোৰ ওপৰত মোৰ দৃঢ় বিশ্বাস আছে আৰু মই নাভাবোঁ যে সেই তেনেকুৱা ধৰণৰ কিবা হৈছে আনহাতে গুৱাহাটী পৌৰ নিগমত চলি অহা লবি কেন্দ্ৰিক ৰাজনীতিৰ সন্দৰ্ভতো আয়ুক্তগৰাকী স্পষ্ট কথা কিছুমান কথা চৰকাৰৰ তৰফৰ পৰা কটকটীয়াকৈ কৈ দিয়া হৈছে আৰু সেই হুকুমখিনি আমি মানি চলিব লাগিব যদি পৌৰ নিগমত মই কিবা তেনেকুৱা ধৰণৰ দুৰ্নীতি দেখিছোঁ সেই দুৰ্নীতিৰ বিৰুদ্ধে যুঁজাটো মোৰ কৰ্তব্য আৰু য'ত দেখিছোঁ সেইটো মই কৰি আহিছোঁ আৰু মই য'তে নাথাকোঁ লাগিলে সেইটো মই কৰি যাওঁ এতিয়া লবি ধৰি লওক আপুনি য'তেই চাকৰি নকৰক লাগিলে তেনেকুৱা ধৰণৰ লবিটো থাকেই চৰকাৰী চাকৰিয়াল এজনৰ আজি কোনোবা লবিৰ লৈ ভয় কৰি থকা বা লবিয়ে কিবা এটা কৰিছে বুলি কাম নকৰা তেনেকুৱাটোতো হ'ব নোৱাৰে তো লবি থাকিব পাৰে কিবা তেনেকুৱা শেহতীয়াকৈ নিগমৰ ই টেণ্ডাৰিঙত দুৰ্নীতিৰ অভিযোগ উত্থাপন হৈছিল এই ক্ষেত্ৰত নিগমৰ দাগী বিষয়াক সকিয়নি পৌৰ আয়ুক্তৰ ই ইলেক্ট্ৰনিক টেণ্ডাৰিং হৈছে কাগজে ক'ব কথা জল জল পলপটকৈ ওলাই পৰিব কথাখিনি আৰু সেইটো পাব্লিক ডমেইনত আছে তাত যদি কিবা দুৰ্নীতি কৰিবলৈ কোনোবাই চেষ্টা কৰে সেই দুৰ্নীতি আমি টলৰেট নকৰিম কিন্তু লক্ষণীয়ভাৱে দিশপুৰৰ পৰা আজি পৰ্যন্ত সেউজ সংকেত নহাৰ বাবে জি এম চি বোকা কেলেংকাৰীৰ ফাইল খুলিব পৰা নাই চি এম ভিজিলেন্সে ভিডিঅ' জাৰ্নেলিষ্ট ৰাজু বৰাৰ সহযোগত ভাস্কৰজ্যোতি শৰ্মা ৰিপৰ্ট প্ৰাগ নিউজ